আটাইতকৈ ডাঙৰ কথা হল যে পুলিছে আমি কি বিলাক কাম কৰো আৰু কি বিলাক কাম আমি কৰিব লাগে আৰু কি বিলাক কাম আমি নকৰিলেও হয় প্ৰথম কথা যে মোৰ থানা এৰিয়া ক্রাইম হ'ব নালাগে মোৰ থানা এৰিয়াত বেয়া কাম থাকিব নালাগে কাৰণ বেয়া কাম আৰু পুলিচ কোএক্সিষ্ট কৰিব নোৱাৰে বেয়া কাম আৰু পুলিচ একেলগে থকাটো সম্ভৱ নহয় যত বেয়া কাম থাকিব তাত পুলিচ থাকিব নোৱাৰে যত পুলিচ থাকিব তাত বেয়া কাম হ'ব নোৱাৰে এইটো হৈছে আটাইতকৈ ডাঙৰ মটো আজি যদি কোনোবা এখন থানা এৰিয়া কোনোবা এজন মানুহে যদি ইলিচিট লিকাৰ পায় কোনোবা এজন মানুহে যদি তীৰৰ দোকানত তীৰ কিনিব পায় কোনোবা এজন মানুহে যদি ৰেপ কৰি খালি যাব পাৰে কোনোবা এজন মানুহে ডকাইতি কৰি খালি যাব পাৰে সেইটো আমাৰ ফেইল তাত যুক্তিৰ কথা একো নাই বোলে মই অমুকটো বন্ধ কৰিব নোৱাৰো সব বন্ধ হ'ব পাৰে কালি যদি ৰাতিপুৱা অচিয়ে কৈছে যে এইটো কাম ইয়াত হ'ব নালাগে ৰাতিপুৱা হ'ব নালাগে ইমানখিনি মৰেল অথৰিটি অচি থাকিব লাগিব যেতিয়া অচিয়ে কৈছে কালিৰ পৰা ইয়াত তীৰ চলিব নালাগে নালাগে মানে নালাগে আৰু তাত লগাৰ প্ৰশ্নটো আহিব নোৱাৰে যদি লাগে যদি চলিছে তাৰমানে অচিজনে কম্প্ৰমাইজ কৰিছে উইথ হিজ ইউনিফৰ্ম যেতিয়া আমি কিবা এটা বস্তু সিজ কৰি তাক আধা দেখুৱাটো আমাৰ কাম নহয় তাক পুৰা দেখুৱাটো আমাৰ কাম যেতিয়া মালখানাত বস্তু থাকিব দুখন ৰেজিষ্টাৰ মেইনটেইন কৰাটো মোৰ কাম নহয় যদি বস্তু সিজ হৈছে গোটেই ৰেজিষ্ট্ৰেশ্যনত সোমাব লাগিব তাক আধা আধা কৰাটো মোৰ কাম নহয় আৰু মানুহে পাহৰি যোৱাৰ পিছত সেইখন বিক্ৰী কৰি দিয়াটো মোৰ কাম নহয় আমাৰ যেতিয়া চকুৰ আগত বেয়া কাম হ'ব নোৱাৰে আমাৰ নলেজত যেতিয়া বেয়া কাম হ'ব নোৱাৰে তেতিয়া মোৰ ইউনিফৰ্মটোৰ বহুত গুণে প্ৰেষ্টিজ বাঢ়িব ক্ৰিমিনেলে অচিক ভয় কৰিব লাগিব আৰু সাধাৰণ মানুহে বিশেষকৈ দুখীয়া মানুহখিনিয়ে আপোনালোকক আশ্ৰয় স্থল বুলি ভাবিব লাগিব এজনী মহিলাক যেতিয়া কোনোবাই ৰেপ কৰিব খুজিব তাই দৌৰি দৌৰি আহি থানাত পাব তাই ভাবিব নালাগিব যে থানাত সোমালে আকৌ মোক কোনোবা ওলোটাই ৰেপ কৰি দিব নেকি প্ৰিচাইছলি ছয় সাতটা কাম এটা হ'ল নেক্সট ছিক্স মান্থত থানাত যিমান ৰেপ কেছ মাৰ্ডাৰ কেছ ড্ৰাগছ কেছ এক্সপ্ল'চন আৰ্মছ তাক আমি চাৰ্জশ্বিট দিব লাগে ক'ৰবাত যদি পষ্টমৰ্টেমৰ ৰিপৰ্ট অহা নাই ক'ৰবাত যদি ফৰেনচিক ৰিপৰ্ট অহা নাই এছ পি আৰু ৰেঞ্জ ডি আই জিক শুব নিদিব ডেইলি হোৱাটছআপ কৰিব যে মোৰ এইটো ৰিপৰ্ট অহা নাই আৰু মই ৰেঞ্জ ডি আই জিসকলৰ লগত মই মিটিং পাতিম তেওঁলোকে কোঅৰ্ডিনেট কৰিব লাগিব ৰিপৰ্ট আনি দিব লাগিব লাগিলে অসমৰ বাহিৰত লেব আমি আউটচৰ্চ ভাড়াত লওঁ যাতে আমাৰ ফৰেনচিক ৰিপৰ্ট আহি থাকে ইয়াৰ পৰা গুজৰাটত যাব ফৰেনচিক কি অসুবিধা আছে নেক্সট ছয় মাহত যেতিয়া আপোনালোক মোৰ ওচৰত আহিব চাৰ্জশ্বিপ নীল কৰি আহিব চবে পাৰিব ডান ৰেপ মাৰ্ডাৰ আৰ্মছ ড্ৰাগছ এই গোটেইখিনি কেছ আমাৰ প্ৰায়ৰিটি ছেকেণ্ড আপোনালোকে এটা নিয়ম বনাওক থানাত যোনদিনাখন মোৰ ওচৰত নেক্সট ছিক্স মান্থত আহিব মান্থলি ডিছপ'জেল আনিব যে পুলিচ ভেৰিফিকেশ্যন আপোনালোকে কিমান ডিছপ'জ কৰিব এটা পুলিচ ভেৰিফিকেশ্যন ডিছপ'জ কৰোঁতে সাত দিনতকৈ সময় নলব যিমান ডেথ কেছ আছে ট্ৰেফিক ৰোড ট্ৰেফিক এক্সিডেণ্ট কেছ আছে তাৰ যাতে ৰিপৰ্ট বিধৱা মানুহগৰাকীৰ হাতত বাচ্চাৰ হাতত 15 দিনত গৈ পায় ফাইনেলি পাছপৰ্ট সন্দেহযুক্ত বিদেশী নাগৰিকক বাদ দি এন আৰ চি এতিয়ালৈকে হোৱা নাই গতিকে এন আৰ চিৰ নাম থকা মানেই ভাৰতীয় নুবুজায় এন আৰ চি হোৱাই নাই এতিয়ালৈকে অসমত প্ৰক্ৰিয়াহে চলি আছে গতিকে যাকেই জানে যে ইয়াৰ বেকগ্ৰাউণ্ডটো
মোৰ ডাউট আছে তাক বাদ দি বাকি যি সকল অসমৰ মানুহ ভাৰতৰ মানুহ খিলঞ্জীয়া মানুহ তেওঁলোকক পাসপোর্টত রিপোর্ট দিওঁতে আপোনালোকে সময় নলব। ফাইনালি ছয় মাহৰ মূৰত যেতিয়া মোৰ ইয়াত আহিব এজন এজন অচিয়ে কব যে ছাৰ মোৰ এৰিয়াত বেয়া কাম নাই, এটলিষ্ট মই জইন কৰোঁতে যদি 100 আছিল তাক মই 50লৈকে নমাই আহিছোঁ। আৰু মই বিশ্বাস কৰোঁ যে এই কামখিনি আপোনালোকে কৰিব পাৰিব, নোৱাৰাৰ কোনো কাৰণ নাই। আপোনাৰ মঞ্চ, আপোনাৰ কণ্ঠ, শান্ত ৰখা।